বৰবোৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা মই আজি তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ এটি নতুন বিষয় লৈ আৰু সেই নতুন বিষয়টো হৈছে আমাৰ মনৰ খোৰাক জোৱাব পৰা আৰু আমাৰ মনটো কেনেকৈ আমি সৱল কৰিব পাৰোঁ সেই ধৰণৰ বিভিন্ন কথা মই আলোচনা কৰিম তোমালোকৰ সৈতে ছাত্ৰ ছাত্ৰীসকল আহাচোন আজি আমি কিতাপ পঢ়াৰ বিষয়ে আলোচনা কৰোঁ কোৱা হয় যে কিতাপ মানুহৰ সৰ্বোত্তম বন্ধু

আমাৰ শৰীৰৰ পৰিশ্ৰমৰ বাবে আমাক প্ৰয়োজন হয় শাৰীৰিক শক্তিৰ আৰু এই শাৰীৰিক শক্তি আমি আহৰণ কৰিব পাৰোঁ নানা ধৰণৰ পুষ্টিকৰ খাদ্যৰ পৰা আৰু সেইদৰে আমাৰ মনটোকো শক্তিৰ প্ৰয়োজন আৰু আমি আমাৰ মনৰ শক্তি যোগান ধৰিবলৈ আমি বিভিন্ন মানসিক আহাৰৰ সহায় ল'ব পাৰোঁ মানসিক আহাৰৰ ক্ষেত্ৰত বিশেষভাৱে সহায় কৰিব পাৰে এনেকুৱা ভিটামিন এইখিনিতে প্ৰখ্যাত সাহিত্যিক হোমেন বৰগোহাঁইদেৱৰ আত্মানুসন্ধানত উল্লেখ থকা দুটিমান কথা মোৰো অহাছোঁ বাগালীকবি অমিল চক্ৰৱৰ্তীয়ে ওঠৰ বছৰ বয়সত পৰি জৰ্জ বাৰ্ণাটলৈ এখন চিঠি লিখিছিল চিঠিখনত তেওঁ নিজৰ জীৱনটো গঢ়িবৰ কাৰণে জৰ্জ বাৰ্ণাটলৈ পৰামৰ্শ বিচাৰিছিল হৈ বিচাৰিছিল বাৰ্ণ লিখিছিল যে প্ৰত্যেক কিশোৰীক যৌৱনৰ দুৱাৰ ভৰি দিৱনীখন পঢ়া উচিত সেইখন কিতাপে তেওঁলোকক আদৰ্শ জীৱনৰ সন্ধান দিব প্ৰত্যেক মানুহে জীৱনৰ বিভিন্ন স্তৰত নানা সমস্যাৰ সন্মুখীন হবলগীয়া হয় আৰু এই সমস্যাসমূহৰ সমাধান উলিয়াব নোৱাৰিলে তেওঁলোকে নানা আহোকালো পঢ়িবলগীয়া হয় এই ক্ষেত্ৰত আমি আমাৰ মনত এটা বিশ্বাস জন্মাব লাগিব যে আমি ভালকৈ চিন্তা কৰিব জানিব লাগিব আৰু সেই চিন্তাৰ পৰা আমি আমাৰ সমস্যাসমূহৰ সমাধান আমি মনৰ মাজতে উলিয়াব পাৰি গতিকে আহাচোন আমি আমাৰ চিন্তা শক্তি সবল কৰি তুলিবলৈ কিতাপ পঢ়াৰ অভ্যাস গঢ়ি তোলোঁ আৰু আমাৰ মনটো সবল কৰি আমি নানা সমস্যাৰ পৰা